কোঁ থাক কোঁ থাক কোঁ থাক বুলি কয়। এইটো চাব, আমি কাম বুলি আগ অংগ দেখোৱে, ইয়াত হেঁচিব, ইয়াত লাহেকৈ হেঁচিব, লাহেকৈ হেঁচিব। আৱাজটো পিছত আপোনালোকৰ আহিলে তিলো, তিনিটা আঙুলি দেখিছে, মোৰ এটা আঙুলি বেছিকৈ আছে, সেইটো আপোনালোকে ইগনোৰ কৰক। অঁ নমস্কাৰ বন্ধুসকল, অলপ বেলেগ এটা ড্ৰেছত আছে, আপোনালোকে ক্ষমা কৰি দিব। ঢোল বজাওঁতে মূল আচলতে কি বস্তু প্ৰয়োজন হয়, আচলতে ৰগৰ লাগে আমাক, ৰগৰ বুলনি দিবৰ বাবে। গতিকে ৰগৰটো কেনেদৰে দিয়া হয় আপোনালোকক দেখাব বিচাৰিছোঁ, পুনৰবাৰ ভালদৰে আপোনালোকে চাই ল'ব। ৰগৰ দিবৰ বাবে বিশেষ একো কৰিব নালাগে, আপোনালোকে বজাব লাগিব ঘেণ্টি লো ঘেণ্টি লো ঘেণ্টি লো ঘেণ্টি লো, বুজি পাইছে, ঘেণ্টি লো ঘেণ্টি লো ঘেণ্টি লো। প্ৰথমতে আপোনালোকে চাই লওক ঘেণ্টো কেনেকৈ বজাব, ঘেণ্টো আপোনালোকে জানে, এডাল মাৰি ল'ব, ঘেণ হৈ গ'ল। পিছত আপোনালোকৰ আহিলে তিলো, তিনিটা আঙুলি দেখিছে, মোৰ এটা আঙুলি বেছিকৈ আছে, সেইটো আপোনালোকে ইগনোৰ কৰক। তিনিটা আঙুলি আপোনালোকে দেখিবলৈ পাইছে, তিনিটা আঙুলিয়ে প্ৰথমতে আপুনি এই তালি চাইডে টি মাৰিব, তাৰপিছত আপোনাৰ তৰ্জনী আঙুলি যোনটো আছে ছিংগল ফিংগাৰ, সেই আঙুলিটো আপুনি মাৰিব লাগিব, লো লো টি লো টি লো ঘেণ্টি লো ঘেণ্টি লো ঘেণ্টি লো ঘেণ্টি লো। যেতিয়া আপোনালোকে বজাব এইফালে ঘেণ এইফালে তিলো, তেতিয়া আপোনালোকৰ ৰগৰ হৈ উঠিব। আপোনালোকে চাই লওক, মই আপোনালোকক দেখাই দিছোঁ, ঘেণ্টি লো ঘেণ্টি লো বজাই থাকিলে অৱশেষত গৈ পিনে ৰগৰ উৎপন্ন হয়। চাই লওক আপোনালোকে, দেখিলে আপোনালোকে, এয়া দিলোঁ মই আপোনালোকৰ ৰগৰ, ধৰি লওক ৰগৰ দি পিনে আপোনালোকে কি বজায় গম পালে ন আপোনালোকে, উৰটো হৈছে ৰগৰ, আৰু ৰগৰটো আপোনালোকে দেখিবলৈ পালে ঘেণ্টি লো ঘেণ্টি লোৰ পৰা, এইটো হ'ল ৰগৰ। তাৰপিছত আপোনালোকে বহুতে বজায় কোঁ থাক বুলি কয়, কোঁ থাক, মাতটো শুনিবলৈ পাইছে, একেবাৰে সহজে কোঁ কোঁ বুলি কয়, সৰু সৰু ল'ৰা ছোৱালীয়ে পুং পুং বুলি কয়, কোঁ থাক গানত বেছিকেলি বজোৱা হয়। আপোনালোকে কোঁটো কেনেদৰে বজাব আপোনালোকে সেইটো চাই লওক, কোঁটো একেবাৰে ইজি হয়, মই আপোনালোকক দেখাই দিছোঁ। এইখন আপোনালোকে কোবা দেখিবলৈ পাইছে, শুনিছে মাতটো আহিছে ন, চিম্পল। আপোনালোকে কি কৰিব, এইটো বুঢ়া আঙুলি দেখিবলৈ পাইছে, বুঢ়া আঙুলি লৈছে, এইটো আপোনালোকে অনামিকা আঙুলি ল'লে, ঠিক আছে, অনামিকা আঙুলি আৰু বুঢ়া আঙুলি এনেকৈ লগাই ল'ব, এনেকৈ লগাই ল'ব, সেন্দুৰ দিয়া, সেন্দুৰ দিয়া যে আচলতে সোঁহাতে দিয়ে নেকি, তো সেন্দুৰ দিয়া দেখিছে, সেই সেন্দুৰ দিয়াটো লৈ পিনে আপোনালোকে এই আগ অংশডোখৰ, এই আগ অংশডোখৰে অনামিকা আঙুলি আগ অংশডোখৰে ইয়াত হেঁচিব, ইয়াত লাহেকৈ হেঁচিব, লাহেকৈ হেঁচিব, আৱাজটো কৰিব। আৰু যেতিয়া আপোনালোকে বোলসমূহত গীতত আপোনালোকে চেওসমূহত যেতিয়া আপোনালোকে কোঁ তাক কোঁ তাকটো দিয়ে, কোঁ ব্যৱহাৰ হয় ন, এই তালিৰ ফালে, এই তালিৰ ফালে আপোনালোকে ঘিন দিব আৰু এইফালে আপোনালোকে এনেকৈ ঘঁহি দিব, ঠিক আছে। এই দুটা কৰিলে আপোনালোকৰ কোঁটো ফুটি উঠিব, কোঁ আপোনালোকে চাই লওক, কোঁটো কেনেকৈ বজাম, দেখিছে একেবাৰে সহজ হয়। প্ৰথমতে মই আপোনালোকক দেখালোঁ ভিডিঅ'টি ৰগৰ, আৰু এতিয়া আপোনালোকক দেখালোঁ কোঁ থাক, থাকনো কি আপোনালোকে জানে, এফালে দাওঁ এফালে বজাব খিত, খিত আৰু দাওঁ, খিত আৰু দাওঁ আপোনালোকে যদি লগত বজায় সেয়া হ'ব থাক, আৰু কোঁটো আপোনালোকে এফালে হেঁচিব লাগে অনামিকা আঙুলি আৰু বুঢ়া আঙুলি, আৰু এফালে আপোনালোকে বজাব লাগে ধীন, ধীন আৰু এফালে অনামিকা আৰু আপোনাৰ বুঢ়া আঙুলি মিশ্ৰিত হৈ আপোনালোকৰ হ'ব কোঁ, আৰু থাকটো আপোনালোকৰ হ'ব দাওঁ আৰু খিত, একেবাৰে ইজি হয়। ভিডিঅ'টো ছেভ কৰি দিব, ভিডিঅ'টো আপোনালোকে ছেভ কৰি পুনৰবাৰ চাব পাৰে, যিসকলে ৰগৰ দিব নোৱাৰে বা কোঁ থাক বজাব নোৱাৰে। ছিম্পল ভিডিঅ' এটা বনালোঁ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয়কৈ ভাল পাইছে। আৰু শেষত আপোনালোকক এটা চেও খৰা চেওটি বজাব বিচাৰিছোঁ, বহুত দিন বজোৱা নাই, খৰা চেওটি বজাই আপোনালোকক ভিডিঅ'টি সামৰিব বিচাৰিছোঁ, ধন্যবাদ। অঁ